দ্রুতসংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি গ্ৰাজাৰৰ ৰণকিঙা অনুষ্ঠানত অনাহত পৰিস্থিতি নিউজ 18 অসম নৰ্থইষ্ট সম্পাদক পৰাগমণি আদিত্য ৰণকিঙা অনুষ্ঠান চলি থকাৰ সময়তে ভিন ভিন দলীয় সমৰ্থকৰ মাজত সৃষ্টি হল কাজিয়া উত্তেজিত লোকসকলে অনুষ্ঠানৰ মাজতে চকী দলিয়াই হুলস্থুলীয়া পৰিবেশৰ সৃষ্টি কৰে নিউজ 18 অসম নৰ্থইষ্ট সম্পাদক পৰাগমণি আদিত্যৰ হস্তক্ষেপত পৰিস্থিতি শান্ত হোৱাৰ পিছতে পুনৰ আৰম্ভ হয় অনুষ্ঠান গুৱাহাটী নিচামুক্তি কেন্দ্ৰত ভয়ংকৰ ঘটনা বারে বারে বিতৰ্ক থকা নিচামুক্তি কেন্দ্ৰ পিস ওয়েলনেস ফাউণ্ডেশ্যনৰ পিছত এবাৰ পাঞ্জাবাৰী অসম ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰত যুৱতীক নিৰ্যাতন চলোৱাৰ ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে নিউজ 18ৰ হাতত নিৰ্যাতনৰ বলি হোৱা যুৱতীৰ শিহৰণকাৰী ফটোগ্ৰাফ আহি পৰিছে মমবাতিৰে হাত ভৰি জ্বলাই অত্যাচাৰ কৰাৰ অভিযোগ কৰিছে যুৱতীগৰাকীয়ে অৱশেষত নিৰ্যাতন সহিব নোৱাৰি নিচামুক্তি কেন্দ্ৰটোৰ পৰা পলায়ন কৰে যুৱতীগৰাকীয়ে ইতিমধ্যে পানবজাৰ মহিলা থানাত কেন্দ্ৰটোৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ গধুলিতে মহানগরী সার্ভিস চুরিকাণ্ড সংঘটিত হয়েছে স্মার্ট আরক্ষীর নিষ্ক্রিয়তা প্রমাণ করে হারদা এনক্লেভত সংঘটিত হয়েছে এই ঘটনা সাংবাদিক নয়নজ্যোতি শইকীয়ার ফ্ল্যাটত চোরে চলালে লুটপাট লুটি নিলে নগদ ধনের লক্ষাধিক টাকার সোনার অলংকার লণ্ড ভণ্ড করে থ গেল আন আন সামগ্রী মুম্বাই ইন্ডিয়ান্সৰ বিৰুদ্ধে 4 উইকেটত জয়ী হৈছে লক্ষ্ণৌ ছুপাৰ জায়ান্টছ মেচখনৰ প্ৰথমে বেটিং কৰি মুম্বাইয়ে লক্ষ্ণৌৰ সন্মুখত বান্ধি দিছিল 145 ৰাণৰ লক্ষ্য লক্ষ্ণৌ ছুপাৰ জায়ান্টছে মাৰ্কাছ ষ্টনছৰ 45টা বলৰ 62 ৰাণৰ বিস্ফোৰক ইনিংছৰ সহযোগত 19.2 অভাৰতে বিজয় লক্ষ্যত উপনীত হয় দেশৰ 4 ৰাজ্যত গ্ৰীষ্ম প্ৰৱাহৰ বাবে ৰেড এলাৰ্ট জাৰি কৰা হৈছে অন্ধ্ৰপ্ৰদেশ বিহাৰ পশ্চিমবংগ আৰু উৰিষ্যাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে পাৰাস্তম্ভ 45.4 ডিগ্ৰী চেলচিয়াছলৈ উৰ্ধগামী হৈছে বুধবাৰলৈকে পূব ভাৰতত প্ৰচণ্ড গৰমৰ সম্ভাৱনা আছে আনহাতে দক্ষিণ উপদ্বীপ অঞ্চলত আগন্তুক 5 দিনলৈ বৃদ্ধি পাব উষ্ণতা তেলেংগানা কৰ্ণাটক ছিকিমৰ কিছু ঠাইত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট ইতিমধ্যে তীব্ৰ গৰমৰ বাবে সতৰ্কবাণী জাৰি কৰিছে চৰকাৰী সংস্থা টি-20 ক্রিকেট বিশ্বকাপলে ভারতের দল ঘোষণা রোহিত শর্মাক প্রদান 15 জনীয়া ভারতীয় দলের নেতৃত্ব হার্দিক পান্ডিয়া থাকিব সহ অধিনায়ক হিসাবে দলত আছে যশস্বী জয়সওয়াল বিরাট কোহলি সূর্য কুমার যাদব ঋষভ পন্ত সঞ্জু স্যামসন হার্দিক পান্ডিয়া রবীন্দ্র জাদেজা শিবম দুবে আনহাতে ভারতের হয়ে গঠন করা দলটোত থাকিব অক্ষর পেটেল কুলদীপ যাদব যুজবেন্দ্র সাহল মহম্মদ সিরাজ যশপ্রীত বুমরা ইফালে অতিরিক্ত খেলোয়াড় হিসাবে থাকিব শুভমন গিল খলিল আহমেদ আবেজ খান রিঙ্কু সিং ভারতীয় বজাৰ দখলৰ দিশে এতিয়া কেম্পা কোলা ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্ট লিমিটেডে অচিৰে বজাৰত মুকলি কৰিব আকৰ্ষণীয় শীতল পানীয় কেম্পা কোলা কম দামত ভাৰতীয় লোকক বিশ্বমানৰ শীতল পানীয় সোৱাদ দিবলৈ সাজু হৈছে ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্ট লিমিটেড ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ ভাতৃ সংস্থা আৰ চি পি এলে যুৱক যুৱতীৰ ৰুচিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰস্তুত কৰিছে কেম্পা কোলা নামৰ নতুন পানীয় কেম্পা কোলাক লৈ উৎসাহী হৈ পৰিছে ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্ট লিমিটেডৰ চি ইঅ' কেটন মডিকে ধৰি প্ৰতিগৰাকী শীৰ্ষ বিষয়া আৰু ইতিমধ্যে ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্ট লিমিটেডে মোকলাই দিছে কেম্পা কোলাৰ আকৰ্ষণীয় বিজ্ঞাপন যি বিজ্ঞাপন নিৰ্মাণ কৰিছে এড গুৰু প্ৰসূন যোশীয়ে অতি শীঘ্ৰে টি ভি ডিজিটেল আৰু ছপা মাধ্যমত দেশবাসীয়ে দেখা পাব কেম্পা কোলাৰ বিজ্ঞাপন কেম্পা কোলাৰ বিজ্ঞাপনক লৈ আশাবাদী লেখক পৰিচালক তথা মেকন বল গ্ৰুপৰ চিফ ক্ৰিয়েটিভ অফিচাৰ প্ৰসন্ন যোশী এই বিজ্ঞাপনে কোটি কোটি ভাৰতীয় যুৱক যুৱতীক আকৰ্ষিত কৰিব বুলিও নিশ্চিত হৈছে বিজ্ঞাপন নিৰ্মাতা গৰাকীয়ে মুখ্যমন্ত্ৰী অবিৰত প্ৰচাৰ অভিযান বুধবাৰে 4খন সভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে কোকৰাঝাৰত 2খন গুৱাহাটীত 2খন প্ৰচাৰ সভা পুৱা 11 বজাত ইউ পি পি এলৰ জয়ন্ত বসুমতাৰী হৈ দুটমাত দিনৰ 1 বজাত বাক্সাৰ নিকাশীত অংশ ল'ব জনসভাত ডিমৌৰিয়াত সন্ধিয়া 4 বজাত সন্ধিয়া 5:30 বজাত পাঠকুৰীত অংশ ল'ব জনসভা গুৱাহাটীত সমষ্টিত যুদ্ধং দেহি তৎপৰতা গুৱাহাটী প্ৰান্তে প্ৰান্তে বিত্তমন্ত্ৰী প্ৰচাৰ বামুণী মৈদাম নুনমাটি নাৰেংগীত প্ৰচাৰ অজন্তা নিয়োগৰ প্ৰতিখন নিৰ্বাচনী বিজেপিৰ প্ৰতি ৰাইজৰ সঁহাৰি সভাতে ৰাইজৰ সঁহাৰি পোৱা গৈছে বিজেপিয়ে ভাল ফল দেখুৱাব বুলি বিশ্বাসী এতিয়া অজন্তা নিয়োগ বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ সমৰ্থনত শুৱালকুছিত নিৰ্বাচনী প্ৰচাৰ ৰেণুকী ভূঞা শৰ্মাৰ শুৱালকুছিৰ মূল টুৰণৰ পৰা 5-6টাধিক মটৰচাইকেলেৰে বিজেপিৰ সমৰ্থকসকলে আদৰিলে ৰেণুকী ভূঞা শৰ্মাৰ ক্ৰমে শুৱালকুছি গাঁও পঞ্চায়ত মধ্য শুৱালকুছি গাঁও পঞ্চায়ত পশ্চিম শুৱালকুছি গাঁও পঞ্চায়ত আৰু তাৰপিছত বংশৰ গাঁও পঞ্চায়তত ফণীভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলালে ৰেণুকী ভূঞা শৰ্মাই গায়ন বায়নেৰে সভাস্থলীলৈ আদৰি নিয়া হয় মুখ্যমন্ত্ৰী পত্নী পাঠশালাত মন্ত্ৰী জয়ন্তমল বৰুৱাৰ বিশাল ৰেলী মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ চলালে মন্ত্ৰী জয়ন্তমল বৰুৱাই জয়ন্তমল বৰুৱাৰ সৈতে উপস্থিত থাকে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ইফালে বিজনেত কোকৰাঝাৰ লোকসভা সমষ্টিৰ এনডিএৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ নিৰ্বাচনী প্ৰচাৰ সভাত মন্ত্ৰী পীযুষ হাজৰিকাৰ বিধায়ক দিগন্ত কলিতাই প্ৰচাৰ অভিযান চলায় বিজনেত 3খন নিৰ্বাচনী সভাত অংশ ল'লে মন্ত্ৰী পীযুষ হাজৰিকাই
নলবাৰী দীপ্তা সুৰাদিত বিজেপি মিত্ৰজোঁটৰ দলীয় সভা বৰপেটা লোকসভা সমষ্টিৰ অগ্ৰপ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সকলোকে মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰীক ভোট দিবলৈ আহ্বান চন্দ্ৰমোহন পাটোৱাৰী ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ অখিল গগৈ নিৰ্বাচনী প্ৰচাৰ মন্দিয়া বিধানসভা সমষ্টিৰ কলগাছিয়াৰ বালিগুৰিত নিৰ্বাচনী প্ৰচাৰ সভা যেতিয়ালৈকে সংখ্যালঘু মুছলমান ৰাইজে এ আই ডি এফক ভোট দিব তেতিয়ালৈকে বিজেপিয়ে চৰকাৰ গঠন কৰি থাকিব বুলি মন্তব্য অখিল গগৈ এইবাৰ তিনি গগৈয়ে মিলি উজনি অসমৰ পৰা বিজেপি চাফা কৰি দিছোঁ এতিয়া নামনি অসমৰ ৰাইজে আজমলক চাফা কৰিবৰ সময় হৈছে ধৰ্মীয় সংখ্যালঘু ৰাইজে আজমলৰ তলা চাবি আৰু হিমন্তক নিৰ্বাচনত পৰাজিত কৰি মুখ্যমন্ত্ৰীৰ চকী ধৰি বান্ধি ব্ৰহ্মপুত্ৰত পেলাই দিব বুলিও মন্তব্য কৰিলে অখিল গগৈ বঙাইগাঁও জিলাৰ কাকৈজানত পথ দুৰ্ঘটনা এগৰাকী আৰক্ষী বিষয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় কাকৈজানা বেলতলী সংযোগী পথত এ এছ ওৱান এইচ জেড 4499 এক্স ইউ ভি আৰু বলেৰ' পিক আপ বাহনৰ সংঘৰ্ষৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনাটো লোকসভা নিৰ্বাচনত বিজেপিয়ে এইবাৰ 400ৰো অধিক আসন পোৱাৰ দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ দুটা পৰ্যায়ত নিৰ্বাচনত 100তকৈ অধিক আসন পাব বুলি আত্মবিশ্বাসী গৃহমন্ত্ৰীগৰাকী লোকসভা নিৰ্বাচনৰ আসন সন্দৰ্ভত কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিৰ আব কিবাৰ চাৰচুপাৰ মিছনক লৈ কংগ্ৰেছে ৰাইজক ভুল তথ্য দিয়াৰ অভিযোগ গৃহমন্ত্ৰীগৰাকীয়ে 400 আসন পোৱাৰ পিছত বিজেপিয়ে সংৰক্ষণৰ অন্ত পেলাব বুলি অপপ্ৰচাৰ চলাইছে বুলি অভিযোগ তুলি অমিত শ্বাহে ক'লে কংগ্ৰেছৰ এই কথাবোৰ ভিত্তিহীন আৰু তথ্যহীন সংৰক্ষণক লৈ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সংৰক্ষণক লৈ কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে ৰাইজক ভুল তথ্য দিছে বুলি মন্তব্য কৰি অমিত শ্বাহে ক'লে এছ টি এছ চি অ' বি চিৰ সংৰক্ষণৰ বাবে পূৰ্ণ সমৰ্থন আছে বিজেপিৰ ডিপফেক ভিডিঅ'ক লৈ কংগ্ৰেছৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সংবাদমেলত ডিপফেক ভিডিঅ' আৰু প্ৰকৃত ভিডিঅ' দেখুৱাই বিৰোধীৰ কাৰচাজি স্পষ্ট কৰিছে অমিত শ্বাহে ডিপফেক ভিডিঅ'ক লৈ কংগ্ৰেছ বিজেপিৰ আক্ৰমণ প্ৰত্যাক্ৰমণ ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভিডিঅ' বনাই মানুহক বদনাম কৰাত বিজেপি এক্সপাৰ্ট বুলি কটাক্ষ কৰে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে অমিত শ্বাহৰ ভাষণ বিকৃত কৰা কাণ্ডত পুনৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে অসমৰ কংগ্ৰেছ নেতা ৰিতম সিঙৰ পাছত আহমেদাবাদত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দুই অভিযুক্তক ধৃত অভিযুক্ত দুজনে ফেচবুকত অমিত শ্বাহৰ বিকৃত কৰা ভাষণ শ্বেয়াৰ কৰা তথ্য প্ৰমাণ পোৱাৰ পাছতে গ্ৰেপ্তাৰ কৰা হৈছে আহমেদাবাদ আৰক্ষীৰ জালত পৰিছে সতীশ বনচোলা আৰু আৰ বি বৰিয়া বিধায়ক জিগ্নেশ মেৱানীৰ ব্যক্তিগত সহায়ক সতীশ বনচোলা বিপৰীতে ধৃত আৰ বি বৰিয়া হৈছে আম আদমী পাৰ্টীৰ সদস্য ভুৱা ভিডিঅ' ভাইৰেল কৰা দুজনক গ্ৰেপ্তাৰ কৰাৰ পাছতে আহমেদাবাদ চাইবাৰ ক্ৰাইম বিভাগে আৰম্ভ কৰিছে তদন্ত অসমত অতি কমেও 12খন আসন লাভ কৰাৰ দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসমত বিজেপিয়ে কোনো ঋণাত্মক ভোট পোৱা নাই বুলিও ক'লে অমিত শ্বাহে অসমত আসনৰ সংখ্যা বাঢ়িব বুলিও ক'লে অমিত শ্বাহে দক্ষিণ ভাৰততো বিজেপিয়ে ভাল ফল দেখুৱাব বুলি দাবী কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে মঙলবাৰে সংবাদমেলত কৰ্ণাটক তেলেংগানা আৰু অন্ধ্ৰত বিজেপিৰ ফলাফল ভাল হোৱাৰ দাবী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আমেথিৰ ৰায়বৰেলীত স্পষ্ট কংগ্ৰেছৰ বিশ্বাসহীনতা সমষ্টি দুটাত কংগ্ৰেছে এতিয়াও প্ৰাৰ্থী নিৰ্ধাৰণ কৰিব নোৱাৰাক লৈ গৃহমন্ত্ৰীয়ে এই মন্তব্য কৰিলে উত্তৰ প্ৰদেশৰ এসময়ত কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত সমষ্টি এৰি পলায়ন কৰা বুলি ৰাহুল গান্ধী কটাক্ষ কৰিলে অমিত শ্বাহে সমগ্ৰ দেশতে প্ৰৱৰ্তন কৰা হ'ব ইউ চি চি গুৱাহাটীত এই ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বাজপেয়ী ভৱনত অনুষ্ঠিত সংবাদমেলত অমিত শ্বাহে ক'লে সমগ্ৰ দেশৰ বাবে এখনেই আইন হ'ব লাগিব অৰবিন্দ কেজৰিৱালক জেলত ভৰাই হত্যাৰ ষড়যন্ত্ৰ কৰিছে নেকি বিজেপি চৰকাৰে সংবাদমেলত সাংবাদিকৰ এই প্ৰশ্ন একেমুখে নস্যাত কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে দিল্লীত আপ চৰকাৰ থকা সময়ত কেনেকৈ কেন্দ্ৰীয় চৰকাৰে দিল্লীৰ মুখ্যমন্ত্ৰীক জেলৰ ভিতৰত হত্যাৰ ষড়যন্ত্ৰ ৰচিব পাৰে বুলি ওলোটাই প্ৰশ্ন কৰিলে অমিত শ্বাহে কংগ্ৰেছৰ ইস্তাহাৰত মুছলিম লীগৰ প্ৰভাৱ আছে বুলি প্ৰধানমন্ত্ৰীয়ে নিউজ এইটিনৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীৰ সন্মুখত মন্তব্য আগবঢ়াইছে প্ৰধানমন্ত্ৰী তেনে মন্তব্য প্ৰতিক্ৰিয়া প্ৰকাশ কৰা বিৰোধী দলৰ প্ৰতিয়ে এইবাৰ নিৰ্বাচনত কংগ্ৰেছৰ ভাল ফলাফল হ'ব বুলি দাবী কৰে বিজেপি চৰকাৰৰ দিনতে দেশৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্ম বিভূষণেৰে সন্মানিত এছ চি পি নেতা শৰদ পাৱাৰে মোদী দেশৰ নতুন পুতিন হৈ পৰিছে বুলি কৰা সমালোচনাৰ উত্তৰ দি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে মই তেওঁক সন্মান কৰোঁ অৱশেষত কৰ্ণাটকৰ সাংসদ প্ৰজ্বল ৰেৱানাক দলৰ পৰা নিলম্বন কৰিলে জনতা দল ছেকুলাৰে জনতা দল ছেকুলাৰৰ নেতৃত্বত সংবাদমেল পাতি ঘোষণা কৰিলে ৰেৱানাক নিলম্বনৰ কথা একে সময়তে ৰেৱানাক দলে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰে শেহতীয়াকৈ প্ৰজ্বল ৰেৱানাৰ যৌন কেলেংকাৰী ফাঁদিল হৈছে কৰ্ণাটকৰ হাছান সমষ্টিৰ সাংসদ প্ৰজ্বল ৰেৱানাই বিভিন্ন মহিলাক যৌন নিৰ্যাতন চলোৱাৰ ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈছে এইবাৰো জে ডি এছ তথা বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হৈছে প্ৰজ্বল ৰেৱানা দেশজুৰি হোৱা বিতৰ্কৰ পাছতে দেশান্তৰিত হৈছে প্ৰজ্বল জামানীলৈ পলায়ন কৰা যৌন কেলেংকাৰীৰে জড়িত প্ৰজ্বল ৰেৱানাক লৈ জে ডি এছৰ লগতে বিব্ৰত হৈ পৰিছে বিজেপি আৰ্যনগৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা দুদিনৰ বকুৰ ৰাজগড়ৰ পিছত আৰ্যনগৰত মুখ্যমন্ত্ৰীৰ সভা বিজুলী কলিতা মেধিৰ হৈ এদিনতে 4খনকৈ প্ৰচাৰ সভাত ভাগ লয়
বুধবাৰে অসমলৈ আহিব প্ৰিয়ংকা গান্ধী ধুবুৰী লোকসভা সমষ্টিৰ প্ৰিয়ংকা গান্ধীয়ে কংগ্ৰেছ পাৰ্টী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাব প্ৰিয়ংকা গান্ধীৰ আগমনক লৈ কংগ্ৰেছ কৰ্মীসকলৰ মাজত ব্যাপক তৎপৰতা দক্ষিণ হালমৰা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে চলাইছে নিৰ্বাচনী প্ৰচাৰ দক্ষিণ হালমৰাৰ বীৰ সিঙৰ মিত্ৰজোঁট অগপৰ দলৰ এখন বিশাল নিৰ্বাচনী সভাত অংশ লৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে অগপৰ পাৰ্টী জাভেদ ইছলামৰ হৈ প্ৰচাৰ চলায় বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাইছে ৰঞ্জিত কুমাৰ দাসে বজাৰৰ সংখ্যালঘু অঞ্চলৰ গাঁৱে গাঁৱে গৈ প্ৰচাৰ চলাইছে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিয়ে 5 লাখ ভোটৰ ব্যৱধানত জিকিব আনহাতে বৰপেটা লোকসভা সমষ্টিৰ 3 লাখতকৈ অধিক ভোটৰ ব্যৱধানত জিকিব বুলি দাবী কৰিছে ৰঞ্জিত দাসে বৰপেটাৰ উদৰ নগৰ মণ্ডলৰ বিজেপি কাৰ্যালয়ৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ উপস্থিতিত যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈ এই কাৰ্যসূচীত পৌৰসভাৰ নিৰ্দলীয় প্ৰাৰ্থীসমূহ আৰু আপৰ সামাজিক মাধ্যমৰ ৰাজ্যিক কৰ্ডিনেটৰ কংকন তালুকদাৰে অংশগ্ৰহণ কৰে অনুমোদন প্ৰিজাইডিং বিষয়া নিলম্বন কৰ্তব্যত গাফিলতি কৰাৰ বাবে নিলম্বন কৰা হয় প্ৰিজাইডিং বিষয়া তথা নজৰুল হক টাপাদাৰ নামৰ লাইব্ৰেৰিয়ানজনক করিমগঞ্জের 240 নং নয়াদহৰ বিদ্যালয়ৰ ভোটকেন্দ্ৰত নজৰুল হক টাপাদাৰে মক পলৰ দৃশ্য বন্দী কৰিছিল মোবাইলত আব্দুল শ্বাহিদ নামৰ পলিং এজেণ্টে ব্যৱহাৰ কৰিছিল মোবাইল ফোন কোকৰাঝাৰৰ জনজাতি লোকসভা সমষ্টিত এন ডি এ পাৰ্টী জয়ন্ত বসুমতাৰীলৈ পোনপটীয়া সমৰ্থন এপছৰ বি পি এফৰ সভাপতি তথা বি টি চিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী হাগ্ৰামা মহিলাৰীকো এন ডি এ পাৰ্টীলৈ সমৰ্থন কৰিবলৈ আহ্বান এপছৰ সভাপতি দীপেন বড়োক আৰু এইখিনিতে সময় হৈছে সময় বাণিজ্যিক বিৰতি সংবিধান প্ৰদত্ত যি ব্যৱস্থা অনুসূচিত জাতি আৰু জনজাতিৰ সেই ব্যৱস্থাৰ কেতিয়াও পৰিৱৰ্তন হ'ব নোৱাৰে বুলি প্ৰধানমন্ত্ৰীয়ে নিজৰ বক্তব্যৰ যোগেদি এক ইংগিত বহন কৰিলে পুনৰ যদি মূল বিশ্লেষণটোলৈ আহোঁ কিয় সংবিধানখন পৰিৱৰ্তন কৰিব পৰা নাযায় সংবিধান পৰিৱৰ্তন কৰিব পৰা নাযায় কাৰণ মই বেচিক ষ্ট্ৰাকচাৰৰ কথা কৈছোঁৱেই সংবিধানৰ 368 অনুচ্ছেদে সদনক সংসদক পাৰ্লিয়ামেণ্টক কিছু ক্ষমতা প্ৰদান কৰিছে সেই ক্ষমতাৰ যোগেদি পাৰ্লিয়ামেণ্টে সংবিধানৰ সংশোধনী ঘটাব পাৰে কিন্তু এই সংশোধনী এনেভাৱে হ'ব লাগিব যাতে সংবিধানৰ আন আনবোৰ অনুচ্ছেদক এই যি সংশোধনীয়ে বাদ অনুচ্ছেদক ৰূপায়ণ কৰাৰ দিশত বাধাৰ সৃষ্টি কৰিব নোৱাৰিব বা সেই অনুচ্ছেদবোৰৰ পৰিপন্থী হ'ব নোৱাৰিব আৰু তাৰ সমান্তৰালকৈ কিন্তু যি পাৰ্লিয়ামেণ্ট আমাৰ সেই পাৰ্লিয়ামেণ্ট সুপ্ৰিম নহয় এই কথা উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিছে সুপ্ৰিম নহয় পাৰ্লিয়ামেণ্ট সাৰ্বভৌম নহয় সাৰ্বভৌম হৈছে সুপ্ৰিম হৈছে দেশৰ সংবিধান এই কথা উচ্চতম ন্যায়ালয়ে ইতিমধ্যে স্পষ্ট কৰি থৈছে বিভিন্ন নিৰ্দেশনাৰ যোগেদি আৰু যিসমূহ সংবিধানৰ সংশোধন ঘটাব সদনৰ মজিয়াত পাৰ্লিয়ামেণ্টৰ মজিয়াত যিবোৰ সংশোধনী ঘটিব সংখ্যাগরিষ্ঠ সাংসদর বা সদস্যর ভোটর যোগেদি সেইসমূহ সংশোধনীর কিন্তু জুডিশিয়াল রিভিউ করব পারিব দেশের উচ্চতম ন্যায়ালয় উদাহরণস্বরূপে নাগরিকত্ব সংশোধনী বিধেয়কক 2019 চনক আইনলৈ রূপান্তর করেছিল সদনের মজিয়াত বিজেপির সরকারখনে আইন হয়েছিল সিটিজেনশিপ এমেন্ডমেন্ট এক্ট কা বলে যা কোয়া হয় এই আইনখন সংবিধানের পরিপন্থী বলে বহুজনে 270 জন আবেদনকাৰীয়ে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছিল আৰু সেই আবেদনৰ শুনানি গ্ৰহণ কৰা হৈছে গতিকে সদনৰ মজিয়াত গৃহীত হোৱা সংবিধানসমূহ সংশোধনী আইনসমূহ বা আন আন আইনসমূহৰ জুডিচিয়েল ৰিভিউ উচ্চতম ন্যায়ালয়ে কৰিব পাৰিব এতিয়া বেচিক ষ্ট্ৰাকচাৰ কি বেচিক ষ্ট্ৰাকচাৰ সন্দৰ্ভত এই শব্দ দুটা বেচিক ষ্ট্ৰাকচাৰ শব্দ দুটা সংবিধানত কিন্তু উল্লেখ হোৱা নাই বেচিক ষ্ট্ৰাকচাৰ হৈছে এক ধাৰণা বেচিক ষ্ট্ৰাকচাৰত যিবোৰ বিষয় অন্তৰ্ভুক্ত হৈ থাকিব সংবিধানৰ যিবোৰ বিষয় যিবোৰ অনুচ্ছেদ যিবোৰ স্কেডুলিং যিবোৰ অনুসূচিত হৈ থকা বিষয় অন্তৰ্ভুক্ত হৈ থাকিব স্কেডুলিং হৈ থকা বিষয় অন্তৰ্ভুক্ত হৈ থাকিব সেই বিষয়সমূহক যদিহে সেইসমূহ বেচিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত ইতিমধ্যে কি বিষয় অন্তৰ্ভুক্ত উচ্চতম ন্যায়ালয়ে যোৱা 50 বছৰ বিভিন্ন নিৰ্দেশৰ যোগেদি সেই কথা স্পষ্ট কৰি দিছে সেই অন্তৰ্ভুক্ত হৈ থকা বিষয়সমূহক সংসদৰ মজিয়াত আইন প্ৰণয়ন কৰি পৰিৱৰ্তন কৰিব পৰা নহ'ব উদাহৰণস্বৰূপে সংবিধান যে সুপ্ৰিম সাৰ্বভৌম সেই কথা ধ্ৰুৱ সত্য সেই কথা সদনে কোনো ধৰণৰ আইন প্ৰণয়ন কৰি পৰিৱৰ্তন কৰিব নোৱাৰিব দেশৰ একতা অখণ্ডতাৰ ক্ষেত্ৰত আপোচ নহ'ব বেচিক ষ্ট্ৰাকচাৰৰ অংশ দেশৰ একতা আৰু অখণ্ডতা এখন গণতান্ত্ৰিক চৰকাৰ যিধৰণে ভাৰতবৰ্ষত চৰকাৰ নিযুক্ত হয় গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ যোগেদি সেই প্ৰক্ৰিয়াৰো বেচিক ষ্ট্ৰাকচাৰ অংশ সেই প্ৰক্ৰিয়া সলাব নোৱাৰিব ফেডাৰেল কেৰেক্টাৰ তো ৰাজ্যৰ যি এক পৰিকাঠামো সেই পৰিকাঠামোকো পৰিৱৰ্তন কৰিব নোৱাৰিব কিছু বিশেষ ক্ষমতা থাকে ৰাজ্যৰ কিছু ক্ষমতা থাকে কেন্দ্ৰৰ আৰু কেন্দ্ৰৰ ৰাজ্যৰ সেই
দৰং উদালগুৰি লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী জয় হ'ব বুলি মন্তব্য বিধান সভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বাক্সা দলীয় সভাত অসম বিধান সভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে লগতে ক'লে যে অহা 7 মে'ত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনতো কোকৰাঝাৰ লোকসভা সমষ্টিত বিজয়ী হ'ব এনডিএ সমৰ্থিত প্ৰাৰ্থীগৰাকী ধুবুৰী লোকসভা সমষ্টিৰ এনডিএ সমৰ্থিত প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ মানকাছৰত প্ৰচাৰ চলালে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কালাপানীৰ কে পি আই ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে জয়ন্ত মল্ল বৰুৱাই জাভেদ ইছলামৰ হৈ প্ৰচাৰ চলাই বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইনক তীব্ৰ কটাক্ষ কৰিলে জয়ন্ত মল্ল বৰুৱাই ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক পৰাজিত সৈনিক আখ্যা দিলে দক্ষিণ কামৰূপৰ সুন্তলিত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে সংখ্যালঘু অধ্যুষিত সুন্তলিত অনুষ্ঠিত এই প্ৰচাৰ সভাত অংশ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু সভাত গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে সংখ্যালঘুসকল বিজেপি মিত্ৰজোঁটৰ সমৰ্থনত আছে বিজেপি মিত্ৰজোঁটৰ সভাত সংখ্যালঘুৰ বৰ্ধিত উপস্থিতি উৎপন্ন কৰিছে এই বিষয় আৰু বৰপেটাত নিৰ্বাচনী প্ৰচাৰ চলাই দাবী কৰিছে মিত্ৰজোঁটৰ প্ৰাৰ্থীখন ইখন চৌধুৰীয়ে বৰপেটা লোকসভা সমষ্টিত নলবাৰী জিলাৰ বিশেষ দায়িত্ব লাভ কৰিয়ে বৰভাগত দলীয় কৰ্মীৰে মত বিনিময় কৰে সাংসদ দিলীপ শইকীয়াই মঙলবাৰে বৰকুলহাটী স্থিত উত্তৰ পূব বৰভাগ মণ্ডলৰ কাৰ্যালয়ত উপস্থিত হৈ দলীয় কাৰ্যকৰ্তাসকলৰ সৈতে বিশেষ বৈঠকত মিলিত হয় সাংসদগৰাকী গোলাঘাটৰ কুমাৰপট্টিত আৰক্ষী গুলীচালনা আৰক্ষী গুলীত আহত বাবা শ্যাম নামৰ এজন লোক বাবা শ্যাম নামৰ লোকজনক ভৰিত লাগিছে গুলী সঞ্জীৱ বৰা নামৰ লোকজনক আক্ৰমণ কৰিছিল বাবা শ্যামে সঞ্জীৱৰ পত্নী আৰু বহু লোকক বাবা শ্যামে আক্ৰমণ কৰাৰ অভিযোগ অৱশেষত জামিন লাভ কৰিলে সুকন্যা বৰাই আই বহিৰ্ভূত গোচৰত অভিযুক্ত হৈ জেললৈ গৈছিল সুকন্যা সাংসদ ফান জালিয়াতিটো অভিযুক্ত আছিল সুকন্যা মাত্ৰ 3 মাহ কাৰাগাৰত থাকি জামিন লাভ কৰিলে এডিচি সুকন্যা বৰাই ড্ৰাগছৰ বিৰুদ্ধে হাইলাকান্দিত চলিল আৰক্ষীৰ অভিযান মঙলবাৰে চলা এই অভিযানত এখন আল্টো বাহনৰ পৰা জব্দ কৰা হৈছে 8,600 ইয়াবা টেবলেট লগতে আৰক্ষীয়ে জব্দ কৰিছে 80,000 টকা গোৱালপাৰাত শিমলি তোলাৰ চোৰাং কাঠ সৰবৰাহৰ বিৰুদ্ধে চলিল অভিযান সোমবাৰে নিশা শিমলি তোলাৰ বন বিভাগে অভিযান চলাই জব্দ কৰে এখন চোৰাং কাঠ ভৰ্তি পিক আপ ভেন মিজোৰামত চলিল ড্ৰাগছ বিৰোধী অভিযান মঙলবাৰে আছাম ৰাইফলছে জোখোৱাথৰ আৰক্ষী বিভাগৰ সহযোগত চলোৱা অভিযানত 453 গ্ৰাম হেৰইন জব্দ কৰে ৰঙিয়াৰ উদিয়ানত চলে ড্ৰাগছ বিৰোধী দলে মানৱ সৰবৰাহকাৰীৰ বিৰুদ্ধে চলালে অভিযান সোমবাৰে নিশা তাজু আলী নামৰ লোকজনৰ ঘৰত এটা বন্ধ কোঠালি পৰা এগৰাকী মহিলাসহ 7 জনকৈ লোকক উদ্ধাৰ কৰে ড্ৰাগছ বিৰোধী দলটোৱে ড্ৰাগছ বিৰোধী দলটোৰ অভিযানৰ মান পাই ঘৰৰ পৰা পলায়ন কৰিছিল মানৱ সৰবৰাহকাৰী তাজু আলী ড্ৰাগছ বিৰোধী দলটোৱে গাঁওখনত তন্ন তনকৈ অভিযান চলাই অৱশেষত তাজু আলীক আটক কৰি আৰক্ষীক গতাই দিয়ে মহানগৰীৰ নাৰেঙ্গীৰ ৰেল লাইনৰ পৰা সন্ধানহীন হৈছে 3 সন্তানৰ এগৰাকী মাতৃ সোমবাৰে বিয়লি ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰে পৰা সন্ধানহীন হৈ আছে মহিলাগৰাকী কামৰ সন্ধান বহিৰাজ্যলৈ গৈ সন্ধানহীন ডিব্ৰুগড়ৰ টিংখাঙৰ ভালুকমৰা গাঁৱৰ এজন ব্যক্তি সোমবাৰে মমাকান্ত বৰা নামৰ লোকজনে 20 এপ্ৰিলত ঘৰৰ পৰা অন্ধ্ৰপ্ৰদেশলৈ যোৱাৰ পাছৰ পৰা তেওঁ নিৰুদ্দেশ হৈ আছে মণিপুৰৰ বিষ্ণুপুৰত উত্তপ্ত পৰিস্থিতি কুম্ভিত মহিলা প্ৰতিবাদৰ মাজতে তীব্ৰ উত্তেজনা মঙলবাৰে ৰাজপথত চাৰিচকীয়া বাহন ৰাখি সেনা আৰক্ষী কনভয়ক বাধা প্ৰদানৰ চেষ্টা প্ৰতিবাদী মহিলা ৰাজপথত প্ৰতিবাদকাৰী ৰাইজে উগ্ৰমতী ধাৰণ কৰাত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলীচালনা কৰে সেনা আৰক্ষী দলটোৱে অস্ত্ৰসহ 10 জন লোকক নিৰাপত্তাৰক্ষী আটক কৰাৰ পিছতে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে বিলাসীপাৰা নিৰ্বাচনী অস্থায়ী শিবিৰত হাহাকাৰ পৰিস্থিতি ভিন্ন জিলাৰ পৰা নিৰ্বাচনৰ দায়িত্ব পালন কৰিবলৈ অহা আৰক্ষী গৃহৰক্ষী জোৱানসকলে চৰম বিপদৰ সন্মুখীন হৈছে ধুবুৰী জিলা আৰক্ষী অধীক্ষক আৰু নিৰ্বাচনী বিষয়া ভোকে লঘোণাই ৰখাৰ অভিযোগ চিপাঝাৰ দেওমৰণত খাদ্য বিষক্ৰিয়া হৈ 4 জন চিকিৎসালয়ত মাছৰ কণী খাই খাদ্য বিষক্ৰিয়া আক্ৰান্ত হোৱা পৰিয়ালটোক দেওমৰণৈ সাময়িক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ৰ চাহ বাগিচাত ডায়েৰিয়াৰ সংহাৰ ডায়েৰিয়াত আক্ৰান্ত হৈ 2 জন লোকৰ মৃত্যু এই পৰ্যন্ত ডায়েৰিয়াত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে বহু লোক ছয়গাঁৱৰ জাহিৰপুৰত সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ড য'ত 2 ভাতৃৰ জীৱন্তে অগ্নিদগ্ধ হৈছে এই অগ্নিকাণ্ডৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে মাতৃ অঞ্জুৱাৰা বেগম মেঘালয় ৰাজপথত বাৰ্ণিং ট্ৰাক 6 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দপদপকৈ জ্বলি উঠিল এখন ৰবৰ ভৰ্তি ট্ৰাক ভয়ংকৰ ঘটনাত অগ্নিদগ্ধ হৈছে ট্ৰাকখনৰ হেণ্ডিমেন সচলৰ ধৰ্ণাস্থলীত প্ৰতিবাদ চৰকাৰৰ বিৰুদ্ধে শিলসাঁকো উচ্চেৰিত ৰাইজে চলালে প্ৰতিবাদ শিলসাঁকো উচ্চেৰিত ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপনৰ দাবীতেই প্ৰতিবাদ মহানগৰীৰ মাজমজিয়া চৰকাৰী ভূমি দখলৰ নামিছে মহানগৰীৰ এটা বিশেষ চক্ৰ বৰাক গাঁৱত থকা অসম পৰ্যটন নিগমৰ ভূমি দখলৰ চেষ্টা চক্ৰটো যোৰহাটৰ জাজি চাৰিলেন যুক্তৰাষ্ট্ৰ ঘাইপথ চোৱা নিৰ্মাণৰ কাম চলিত বছৰ ডিচেম্বৰৰ ভিতৰত সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা পূৰ্বৰ ঠিকাদাৰক অপহৰণ কৰি নতুনকৈ নিবিদা দিয়াৰ আহ্বান কৰা হৈছে পটহা বাওঁফুলক লৈ কলিয়াবৰ মহাবিদ্যালয়ত গৱেষণাৰ বাবে শিক্ষাৰ্থীক দিয়া হৈছে বিশেষ গৱেষণাৰ প্ৰজেক্ট বাওঁফুলাটো সঁচাকৈ দুৰ্ভিক্ষৰ আগজাননী নেকি পাৰিপাৰ্শ্বিকতাত পৰিছে নেকি বাওঁফুলৰ প্ৰভাৱ ইয়াকে লৈ শিক্ষাৰ্থীসকলে কৰিব বিশেষ গৱেষণা প্ৰথমবাৰলৈ অসমীয়া বোলছবিত অভিনয় কৰিলে নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথে ৰাজেশ ভূঞাৰ স্বৰ্গৰত নামৰ বোলছবিখনৰ এটি গীতত অভিনয় কৰা দেখিবলৈ পোৱা গ'ল নাগাৰা নামৰ শিল্পীগৰাকীক জুন মাহত ছবিখনে মুক্তি লাভ কৰিব
গহপুরৰ পানীগাঁৱৰ ভকতসকলে ৰোপণ কৰিলে 300 জোপা গছপুলি গহপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গহপুৰ পানীগাঁৱৰ পথত ৰোপণ কৰিলে বিভিন্ন প্ৰজাতিৰ গছপুলি পৰৱৰ্তী সময়ত অসমৰ বিভিন্ন প্ৰান্তৰ 90 খন গাঁৱত এনেদৰে বৃক্ষৰোপণ কৰাৰ পৰিকল্পনা ভকতসকলৰ দৰঙৰ খাৰুপেটিয়াৰ খেতাসৰ গাঁৱৰ নিবাসী আশাদুল্লাহ ফাৰুকীয়ে দৰঙৰ ৰাজপথত লৈছে স্কেটিঙৰ আনন্দ আশাদুল্লাহে হায়দৰাবাদত শিক্ষা গ্ৰহণ কৰাৰ সময়তে লৈছে স্কেটিঙৰ প্ৰশিক্ষণ মঙলবাৰৰ পৰা পুনৰ আৰম্ভ গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বিগত দুদিন বন্ধ হৈ আছিল ফেৰী সেৱা পুনৰ ফেৰী সেৱা চলাচল হোৱা যাতায়াতত সকাহ পাইছে যাত্ৰীসকলে পাঠশালাৰ শিক্ষক কুমুদ কলিতাই চাকৰি জীৱনৰ অন্তিম দিনত 1 লাখ টকাৰ গ্ৰন্থ প্ৰদান কৰিলে বিদ্যালয় কৃতি শিক্ষকৰ বঁটাৰে সন্মানিত কলিতাই মঙলবাৰে এখন সভাত গ্ৰন্থসমূহ স্কুলত জমা দি সকলোকে চাকৰি শেষৰ দিনা কিবা হলেও কৰিবলৈ আহ্বান জনালে অৰুণাচলত দেখিবলৈ পোৱা গ'ল এগৰাকী মহিলা কণ্ডাক্টৰ এগৰাকী প্ৰথম মহিলা কণ্ডাক্টৰ অৰুণাচলৰ লেপাৰাদা জিলাৰ ডাৰিগাঁৱৰ মিছ টুংগমিবা নামৰ এগৰাকী উচ্চ শিক্ষিতা মহিলা তেওঁ বৰ্তমান যাত্ৰীবাহী বাছখনত বাছ কণ্ডাক্টৰ হিচাপে জীৱিকা নিৰ্বাহ কৰিছে সত্ৰনগৰী বৰপেটাৰ সাংস্কৃতিক কৰ্মী অধৰ চন্দ্ৰ গায়নৰ পৰলোক মৃত্যুৰ সময়ত অধৰ চন্দ্ৰ গায়নৰ বয়স আছিল 83 বছৰ জি এম চি এইচ চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে সাংস্কৃতিক কৰ্মীগৰাকী 15 মে'ত অন্ত পৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 2023-24 পৰ্যটন বৰ্ষ মঙলবাৰৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অন্ত পৰিল হাতী চাফাৰী অন্তিমটো দিনত বাগৰি বনাঞ্চলত ব্যক্তিগত হাতী চাফাৰী পৰিলক্ষিত হ'ল অভাৱনীয় ভিৰ শৰীৰত এশিঙীয়া গঁড়ৰ প্ৰতিচ্ছবি টাটু কৰি কাজিৰঙাত উপস্থিত হ'ল এগৰাকী বিদেশী পৰ্যটক মেটিয়াছ ৰগাৰ নামৰ ছুইডেনৰ পৰ্যটকগৰাকীয়ে শৰীৰত টাটু কৰি লৈছে এশিঙীয়া গঁড়ৰ ছবি কাজিৰঙাৰ শান্ত বাতাৱৰণ তথা সেউজ প্ৰকৃতি দেখি মন্ত্ৰমুগ্ধ হৈ পৰিছে কোকৰাঝাৰত নিখিল বড়ো ছাত্ৰ সন্থাৰ সম্বৰ্ধনা কাৰ্যসূচী চলিত বৰ্ষৰ মেট্ৰিক পৰীক্ষাত প্ৰথম 10টা স্থানপ্ৰাপ্ত 14গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱাৰ লগতে কমল কুমাৰ ব্ৰহ্ম দেৰ হাছাত বান্ধা বঁটা প্ৰদান কৰা হয় বড়ো মাধ্যমত হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান দখল কৰা মেধাৱী ছাত্ৰ ছাত্ৰীক প্ৰেৰণামূলকভাৱে এই বঁটা প্ৰদান কৰা হয় বাক্সাৰ আংগাৰ্ডৱাত মৰেল পুলিচিঙৰ ঘটনা দলবদ্ধ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে সনাতন ৰাজবংশী নামৰ এগৰাকী যুৱক ধাৰলনীয়ে টকা আনিবলৈ যাওঁতে যুৱকজনক চোৰৰ সন্দেহত 9-10 জনীয়া এটা যুৱকৰ দলে লাঠি জোং লৈ আক্ৰমণ কৰে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত সংকটজনক অৱস্থাত তেওঁ ভৰ্তি হৈ আছে যোৰহাটৰ সংস্কৃতি সমন্বয় ৰক্ষাৰ উদ্দেশ্যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত আয়োজন কৰা হয় ৰঙালী বিহু সন্মিলন এই সন্মিলনত দলীয় বিহু জেং বিহু মৰাণ বিহু ঝুমুৰ দেউৰী বিহু প্ৰদৰ্শন কৰাৰ লগতে আয়োজন কৰা হয় স্থানীয় শিল্পীৰ দ্বাৰা একগীতৰ অনুষ্ঠান পালঘৰ জিলাৰ নালাচপ্ৰা অঞ্চলত ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে দ্বাৰকা হোটেলৰ সমীপত সংঘটিত হৈছে এই অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি যা যায় অগ্নি নিৰ্বাপকৰ তৎপৰতাত জুই নিৰ্বাপন হয় বিহাৰৰ মেধাপুৰত এক বিশাল ৰোড শ্বত অংশ ল'লে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী তথা জে ডি ইউ নেতা নীতিশ কুমাৰে মধেপুৰা সমষ্টিৰ জে ডি ইউ প্ৰাৰ্থী দীনেশ চন্দ্ৰ যাদৱৰ সমৰ্থন মঙলবাৰে এক বিশাল ৰেলীত অংশ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নয়াব সিং চাইনীয়ে পদপথৰ চাহৰ দোকানত ল'লে চাহৰ জুতি মুখ্যমন্ত্ৰীগৰাকীয়ে পদপথৰ দোকানৰ চাহৰ জুতি লোৱাৰ লগতে তাত উপস্থিত থকা ৰাইজৰ সৈতেও তেওঁ মত বিনিময় কৰে এইবাৰ বলিউডৰ আন এখন বায়'পিকৰ কেন্দ্ৰ চৰিত্ৰত বাছনি কৰাত উঠিছে এম আই টিৰ এগৰাকী বিশেষভাৱে সক্ষম শিক্ষাৰ্থী শ্ৰীকান্ত বাল্লা নামৰ চকুৰে নেদেখা এই শিক্ষাৰ্থীগৰাকীয়ে নিজাকৈ উদ্যোগ স্থাপন কৰি দেশৰ বাহিৰতো ব্যৱসায় চলাই থকাৰ লগতে তেওঁৰ দৰে বহুকেইগৰাকী বিশেষভাৱে সক্ষম যুৱক যুৱতী সংস্থাপন কৰিছে দক্ষিণ আমেৰিকাৰ দেশ পেৰুত ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই নৈত বাগৰিল এখন যাত্ৰীবাহী বাছ 650 ফুট তলত পৰিল যাত্ৰীবাহী বাছখন ভয়ংকৰ দুৰ্ঘটনাটোত 25গৰাকী যাত্ৰীৰ মৃত্যু হোৱাৰ লগতে 13গৰাকী যাত্ৰী আহত হয় ছত্তীশগড়ৰ মাওবাদীৰ ভয়ংকৰ আক্ৰমণ নিৰাপত্তাৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত 3গৰাকী মহিলাকে ধৰি 9গৰাকী নক্সালবাদী নিহত হয় নাৰায়ণপুৰ আৰু কাংকেৰ জিলাৰ সীমান্তত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে নাৰায়ণপুৰ আৰু কাংকেৰ জিলাৰ সীমান্তৰ পৰা নিৰাপত্তাৰক্ষীয়ে এটা AK-47কে ধৰি বিপুল পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ গোলা বাৰুদ বিস্ফোৰক উদ্ধাৰ কৰিছে এই সংঘৰ্ষত নিৰাপত্তাৰক্ষী হতাহত হোৱা নাই ৰাজ্যৰ উপ মুখ্যমন্ত্ৰী বিজয় শৰ্মাই প্ৰকাশ কৰিছে তথ্য গাজিয়াবাদৰ ৰাজপথত হঠাৎ এটা ঘৰচীয়া কুকুৰ আক্ৰমণৰ বলি হ'ল এগৰাকী কিশোৰী ৰাজপথত চাইকেল চলাই থকাৰ সময়তে ভুক্তভোগীৰ কিশোৰীগৰাকীক আক্ৰমণ কৰে কুকুৰটোৱে এই আক্ৰমণৰ সময়ত কুকুৰটোৰ লগত গৰাকীও আছিল ভাৰতীয় নৌসেনাৰ নতুন মুৰব্বীৰূপে দায়িত্ব গ্ৰহণ দীনেশ ত্ৰিপাঠীয়ে দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত মাল্যাৰ্পণ কৰি দায়িত্বভাৰ গ্ৰহণ কৰে মুৰব্বীগৰাকীয়ে মঙলবাৰে পিতৃ মাতৃৰ পৰা আশীৰ্বাদ গ্ৰহণ কৰি নৌসেনাৰ নতুন মুৰব্বীৰ দায়িত্ব গ্ৰহণ কৰিলে দীনেশ ত্ৰিপাঠীয়ে বাংগালুৰু গ্ৰাহক সুৰক্ষা আদালতৰ এক নিৰ্দেশ মৰ্মে 187 টকা মূল্যৰ আইচক্ৰীম দিয়া দেৰি কৰাৰ বাবে ছুইগীয়ে এজন গ্ৰাহকক দিবলগীয়া হৈছে 5,000 টকাৰ জৰিমনা 2023 চনৰ এগৰাকী মহিলাৰ এটা গোচৰৰ আইডেণ্ট হিচাপে আদালতে শেহতীয়া নিৰ্দেশ মৰ্মে ছুইগীক জৰিমনা বিহে
দেবেন্দ্ৰ যাদৱক দিল্লী কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব দিয়া হৈছে দিল্লী কংগ্ৰেছৰ অন্তৰ্বৰ্তীকালীন সভাপতিৰ দায়িত্ব যাদৱক অৰবিন্দ সিং লাভলীৰ দলটি আগৰ পাছতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মোবাইল প্ৰতিষ্ঠান এপলে হাতমেড মুকলি কৰিব প্ৰতিষ্ঠানটোৰ নতুন আইপেড প্ৰ আৰু আইপেড এয়াৰ মডেল প্ৰতিষ্ঠানটোৱে হাতমেড অনুষ্ঠিত কৰিবলগীয়া লেট লুজ ইভেণ্টত মুকলি কৰাৰ কথা জানিব পৰা গৈছে ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ